ইন্টারনেটে মানুহক ওচর সুবুরিয়া আপনজনৰ পৰা আঁতৰাই আনিছে। ইন্টারনেটত অনবৰতে ব্যস্ত হৈ থকা ল'ৰা ছোৱালীৰ কৰ্মস্পৃহা কমি অহাৰ লগতে এলাভাবো বৃদ্ধি পাইছে। মৰমৰ ছাত্র ছাত্রীসকল, মই তোমালোকৰ মাজলৈ পুনৰ আহিছোঁ অসমীয়া পাঠদান লৈ। আৰু আমি আলোচনা কৰি আছিলোঁ ইণ্টাৰনেটৰ তিতা মিঠা নামৰ পাঠটি, যাৰ লেখিকা হৈছে ডক্টৰ প্ৰণয় দত্ত। আমি ইতিমধ্যে ইণ্টাৰনেটৰ বিষয়ে বা কম্পিউটাৰৰ বিষয়ে বহু কথাই জানিব পাৰিছোঁ এই পাঠটিৰ পৰা। আৰু আমি কুঁৱলীৰ বিষয়ে জানিব পাৰিছোঁ যে কুঁৱলীয়ে কেনেকৈ নৱম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈ প্ৰথম বিভাগত উত্তীৰ্ণ হৈ এটা ইণ্টাৰনেট সংযোগী কম্পিউটাৰ লাভ কৰিছিল দেউতাকৰ পৰা, আৰু দেউতাকে তাইৰ জ্ঞানৰ প্ৰসাৰ যাতে বৃদ্ধি পায়, জ্ঞান যাতে বৃদ্ধি পায়, সেইকাৰণে এটা কম্পিউটাৰ উপহাৰ দিছিল। আৰু আমি কম্পিউটাৰ বিষয়ে আগৰ পাঠদানত বহু কথাই জানিব পাৰিছোঁ, দুটামান তাৰে জানি লওঁ পুনৰ আহাচোন। ইমেইলৰ বিষয়ে পাইছিলোঁ, ইলেক্ট্ৰনিক মেইলৰ সংক্ষিপ্ত ৰূপেই হ'ল ইমেইল। অৰ্থাৎ ইলেক্ট্ৰনিক ব্যৱস্থাৰে মেইল বা চিঠি পত্ৰৰ আদান প্ৰদান কৰা প্ৰক্ৰিয়াটোক বা ইলেক্ট্ৰনিক ডাক ব্যৱস্থাক ইমেইল কৰা বোলে। এই প্ৰক্ৰিয়াৰে চিঠি পত্ৰৰ উপৰিও ছবি, আন তথ্যপাতি আদিও প্ৰেৰণ কৰিব পাৰি। ভাইৰাছ, ভাইৰাছৰ সম্পূৰ্ণ ৰূপ হৈছে ভাইটেল ইনফৰমেশ্যন ৰিচোৰ্চেছ আণ্ডাৰ চেজ। ই হৈছে ধ্বংসাত্মক অভিপ্ৰায়েৰে প্ৰস্তুত কৰা এক কম্পিউটাৰ প্ৰগ্ৰেম। ই নিজকে কম্পিউটাৰত থকা সুস্থ প্ৰগ্ৰেম বা ফাইলৰ লগত সংযুক্ত কৰি সেইবোৰত বিজুতি ঘটাব পাৰে, তাকো আকৌ মূল ব্যৱহাৰকাৰীজনৰ অজ্ঞাতে বা অনুমতি নোলোৱাকৈ। এণ্টিভাইৰাছ ছফ্টৱেৰ কি জানি লওঁ আহা। এণ্টিভাইৰাছ ছফ্টৱেৰ ব্যৱহাৰ কৰি এটা কম্পিউটাৰক ভাইৰাছৰ পৰা বিপদমুক্ত কৰিব পাৰি। কম্পিউটাৰ এটাত বিভিন্ন ধৰণৰ ভাইৰাছে কম্পিউটাৰত থকা ফাইলবিলাকত ব্যাঘাত জন্মায়। এই ফাইলবিলাক আৰু কম্পিউটাৰটো সুৰক্ষিত কৰি ৰাখিবলৈ এণ্টিভাইৰাছ ছফ্টৱেৰ ব্যৱহাৰ কৰা হয়। এতিয়া আমি গম পালোঁ যে কম্পিউটাৰ কি কি প্ৰগ্ৰেম থাকে, বা কুঁৱলীয়েও গম পালে। আৰু কুঁৱলীয়ে মই অলপ আগতে তোমালোকক কৈ আছোঁ যে কম্পিউটাৰ আমাক ওচৰ বা ইণ্টাৰনেটে আমাক কি কৰিছে, ওচৰ চুবুৰীয়া বা আপোনজনৰ পৰা আঁতৰাই আনিছে নেকি। হ'ব পাৰে যে কম্পিউটাৰটোৱে আমি অনবৰতে ব্যস্ত যদি কম্পিউটাৰ বা ইণ্টাৰনেটত ইণ্টাৰনেটটো আমি ব্যৱহাৰ কৰি থাকোঁ, তেতিয়া আমি আমাৰ আপোনজনৰ পৰা আঁতৰি যাব পাৰোঁ। এই কথাটো বাৰু কুঁৱলীয়ে উপলব্ধি কৰিছিল নেকি আমি জানি লওঁ আহাচোন কুঁৱলীৰ কথাৰেই। আমি পিছৰ অংশলৈ গৈছোঁ, ধীৰে ধীৰে কি হ'ল, লাহে লাহে কি হ'ল, কুঁৱলীয়ে কি কৰিলে, ইণ্টাৰনেটৰ ৰঙীন জগতখনলৈ সোমাই পৰিল। যিহেতু তাই সঘনাই কম্পিউটাৰটোত বা ইণ্টাৰনেট ব্যৱহাৰ কৰা হ'ল, তেতিয়া তাই কি হ'ল, কি বুলি কৈছে, ৰঙীন জগতখন, মানে নেটৰ ৰঙীন এখন জগত আছে যিখনলৈ তাই সোমাই পৰিল বেছিকৈ। তাই যেন আঠা লগা দিহে লাগি থাকে কম্পিউটাৰটোৰ লগত, আৰু স্কুললৈ যোৱাৰ আগলৈকে আৰু স্কুলৰ পৰা অহাৰ পিছতো কি কৰিলে, হাত মুখ ধুই কিবা এটা খাই লৈ কি কৰে, কম্পিউটাৰটোৰ প্ৰতিহে তাই স্পৃহা বাঢ়ি যায়। এতিয়া কি কৈছে, মাজতে মাত্ৰ স্কুলৰ পৰা অনা যিখিনি গৃহকৰ্ম সেইখিনি কৰি লৈ তাই পুনৰ সেই ইণ্টাৰনেট সংযোগী কম্পিউটাৰটোৰ ওচৰলৈকে বা তাক লৈয়ে ব্যস্ত হৈ যায়। আৰু তাই কি হ'ল, লাহে লাহে কুঁৱলীৰ কি হ'ল, মাক দেউতাকৰ কথালৈ বা মাকৰ শাক বচন বাধালৈ তাই কাণ নকৰা হ'ল। আৰু তাই কি হ'ল চোৱা, এজনী বান্ধৱী, তাইৰ এজনী বান্ধৱী যাৰ মানে ইণ্টাৰনেট সংযোগী এটা মোবাইল আছে, মোবাইলটো কি হয়, স্কুলতো তেওঁলোকে মানে কুঁৱলী আৰু তাইৰ বান্ধৱীয়ে কি কৰিলে, সময় বুজি সেই কি বুলি কৰিলে, সোৱাদ মানে নেটৰ সোৱাদ ল'বলৈ ধৰিলে। বান্ধৱীজনীয়ে মোবাইলত কি কি কৰে চোৱা, ফেচবুক, হোৱাটছআপ আদিও ব্যৱহাৰ কৰে, আৰু হোৱাটছআপৰ জৰিয়তে কি কৰে, বিভিন্ন ধৰণৰ মেছেজবোৰক লৈ সিহঁত দুয়োজনী ব্যস্ত হৈ পৰিল। এতিয়া ফেচবুক, হোৱাটছআপ, তোমালোকে এইবিলাকৰ নাম নিশ্চয় শুনিছা বা ব্যৱহাৰ কৰিছা। এতিয়া কি হৈছে, সেইবিলাকত যিবিলাক মেছেজ আহে বা তাৰ ৰিপ্লাই বা প্ৰত্যুত্তৰ দিবৰ কাৰণে কি হ'ল, দুয়োজনী বান্ধৱী ব্যস্ত হৈ পৰিল। আৰু কি হ'ল চোৱা, আৰু এটা কথা হ'ল কি, বান্ধৱীজনীয়ে হেনো স্কুললৈ আহোঁতে যাওঁতে গাড়ীটো কি ব্যৱহাৰ কৰে, সেই মোবাইলটো ব্যৱহাৰ কৰে।
ফুৰিবলে গলেও কি কৰে আলহী অতিথিৰ লগত কথা বাৰ্তা নহয় বা বিয়াই সবাহে উৎসৱে পাৰ্বণে তাই কি কৰিবলৈ ধৰিলে মোবাইলটোক লৈয়ে অনবৰতে ব্যস্ত হৈ থকা হ'ল। এতিয়া কি হ'ল আৰু কি কৰিলে? আৰু এটা কথা মই ক'ব খুজিছোঁ যে বা কুঁৱলীয়ে কুঁৱলীৰ যোগেদি ইয়াত কোৱাইছে যে কি কৈছে হেডফোন লগায়, যিটো আমাৰ আজিকালিৰ ল'ৰা ছোৱালী বা ছাত্ৰ ছাত্ৰীৰ এটা হেৰি কৰি থকা কাম তেওঁলোকে মানে সেই কামটো কি হৈছে কি হেডফোন লগাই তেওঁলোকে গান বা চিনেমাৰ কি কৰে ৰঙীন পৃথিৱীত মজবুত হৈ থাকে। তেওঁলোকে সেই সুবিধা এই মোবাইলটোৰ পৰা ল'বলৈ ধৰিছে। এটা কথাই কুঁৱলীৰ মনত শংকাৰ জন্ম দিলে। কি শংকা হ'ল কুঁৱলীৰ চোৱা বা তাইৰ কি ভয় হ'ল? তাইৰ বান্ধৱীজনীৰ ভায়েক ক'লে কি কৰিলে ইণ্টাৰনেটত গেম খেলিবলৈ আৰম্ভ কৰিলে আৰু পঢ়া শুনাৰ প্ৰতি তাৰ মনোযোগবিলাক কমি আহিল। আৰু সুবিধা পালে সি কি কৰে স্কুল ক্ষতি কৰিবলৈ ধৰিলে আৰু কি কৰিলে মানে পঢ়া শুনাত সৰুতে কি আছিল খুব মানে ভাল ল'ৰা আছিল। পলৰ কথা কৈছে যে পল খুব ভাল আছিল কিন্তু এতিয়া যিহেতু এই যে মোবাইলত গেম খেলাৰ কথাটো কৈছে তাৰ তাতে সি ব্যস্ত হৈ থাকিবলৈ ল'লে ফলত তাৰ পঢ়া শুনাৰ যিটো স্পৃহা আছিল সেইটো কমি আহিল। পঢ়া শুনাৰ প্ৰতি যি স্পৃহা আছিল সি কমি আহিল আৰু আৰু কি কৰিলে ছয় মাহিলী পৰীক্ষাত নম্বৰ কমকৈ পালে। এতিয়া কি হ'ল আমি এই কথাটোৰ পৰা বুজিব পাৰোঁ যে কেনেকৈ সেই কম্পিউটাৰত গেম খেলি থাকিলে বা অনবৰতে এটা নিৰ্দিষ্ট সময়ত যদি খেলে তাৰ কোনো অসুবিধা নাই কিন্তু অনবৰতে যদি কম্পিউটাৰ গেমটোৰ প্ৰতি আকৰ্ষিত হৈ থাকে তেতিয়া কি হ'ব পঢ়া শুনাত ব্যাঘাত জন্মিব। এইটো আমি পলৰ পৰা গম পালোঁ। এতিয়া কুঁৱলীৰ মনটো বিষাদগ্ৰস্ত হ'ল এই কথাখিনি জানিলে কুঁৱলীয়ে বান্ধৱীৰ পৰা জানি তাইৰ মনটো বিষাদেৰে ভৰি পৰিল। কিয় বিষাদেৰে ভৰি পৰিল? লাহে লাহে কুঁৱলীৰ ধাৰণা হ'ল। কি ধাৰণা হ'ল? যে তাইও নিজৰ ওচৰ চুবুৰীয়া আপোনজনৰ পৰা আঁতৰি আহিছে নেকি বাৰু কুঁৱলীৰ সেই ভয়টো হ'ল। এতিয়া কি কৰিলে কুঁৱলীয়ে? সিদিনা পৰিয়ালসহ অতুল মামা আহিছিল। অতুল মামা আহোঁতে কি কৰিলে কুঁৱলীয়ে কিন্তু সময় দিব নোৱাৰিলে। তাই নেটৱৰ্ক লৈ বা ইণ্টাৰনেটটো ব্যৱহাৰ কৰিয়ে ব্যস্ত হৈ থাকিল আৰু অতুল মামাহঁতক সময় দিব নোৱাৰিলে মানে আত্মীয়ক সময় দিব নোৱাৰাৰ কথাটো কৈছে। ওচৰৰে বিয়া বাৰুলৈ যোৱাৰ নামেই নল'লে। এতিয়া ওচৰ চুবুৰীয়াৰ ঘৰলৈ যোৱাৰ নাম নলয় তাই কাৰণ তাইৰ লগত থাকিবলৈ ইণ্টাৰনেটটো আছে তাতে চব বস্তু পাই যায়। ৰাস্তাই ঘাটে দেখোন সমনীয়া আৰু বয়োজ্যেষ্ঠজনৰ প্ৰতি যি সন্মানসূচক ব্যৱহাৰ সেই কোনো তাই পাহৰি গ'ল। আৰু কি হ'ল চোৱা কল্পনাৰ ৰঙীন আৰু অবাস্তৱ জগতখনতহে তাইৰ অবিৰাম অতি ভাঁহি ফুৰিবলৈ ধৰিলে। এতিয়া কি কল্পনাৰ জগত? এইখন হৈছে কল্পনাৰ জগত। যদিও আমি হাতৰ মুঠিত পাইছোঁ সকলো পোৱাটো সহজলভ্য নহয় সেইকাৰণে কৈছে যে এইখন কল্পনাৰ জগত যিখন আমি ইণ্টাৰনেটৰ যোগেদি পাইছোঁ। আৰু তাইৰ যিখিনি দৈনন্দিন যিখিনি কাম আছিল সেইখিনিৰ প্ৰতিও তাই পিঠি দিয়া হ'ল। এতিয়া কুঁৱলীয়ে আকৌ কি কৰিলে চোৱা আকৌ তাই অনুভৱ কৰিছে যে এইখিনি কথাৰ প্ৰতি তাই যেন পিঠি দিছে। আকৌ কৈছে যে কাম বন অন্যান্য দায়িত্বৰ প্ৰতি উদাসীন হ'ল তাই আৰু কম্পিউটাৰটোৰ সন্মুখতে বহি থকা হ'ল। এতিয়া কি হ'ল ইমানেই মানে তাই কম্পিউটাৰ জগতখনত বা কম্পিউটাৰটো ইণ্টাৰনেটৰ প্ৰতি ইমানেই আকৰ্ষিত হ'ল কুঁৱলীয়ে তাক অকলো অকণো সময় এৰিব নোৱাৰিছে। এলাহভাৱো বৃদ্ধি হৈছে কাৰণ বহি বহি তাতে যদি কম্পিউটাৰটোত ব্যস্ত হৈ থাকে মানুহৰ যি শাৰীৰিক পৰিশ্ৰমৰ প্ৰয়োজন হয় সেইখিনিও নাইকিয়া হৈ গৈছে কুঁৱলীৰ। আৰু কি হৈছে এলাহভাৱ বৃদ্ধি পাইছে অনবৰতে মূৰটোও বিষাই থকা হ'ল। এতিয়া কি হ'ল ইয়ে তাইৰ পঢ়া শুনাটো ব্যাঘাত জন্ম। এতিয়া পলয়ে পলৰ উদাহৰণস্বৰূপে লৈছে যে পলে যেনেকৈ কম্পিউটাৰত গেম খেলি খেলি সময় নষ্ট কৰিলে পঢ়া শুনাত মন নিদিলে তাৰ কি হ'ল ছয় মাহিলী পৰীক্ষাত সি নম্বৰ কমকৈ পালে। আৰু কুঁৱলীৰ ক্ষেত্ৰতো ঠিক একেধৰণৰ কথাবিলাকেই খাটিছে। তাইও ওচৰ চুবুৰীয়া আপোনজনৰ পৰা আঁতৰি আহিছে আৰু কম্পিউটাৰ বা ইণ্টাৰনেটৰ প্ৰতি বেছিকৈ আকৰ্ষিত হৈছে আৰু ফলত কি হৈছে তাইৰ পঢ়া শুনাত ব্যাঘাত জন্মিছে। এতিয়া কি হ'ল চোৱা বাহিৰা কিতাপ পত্ৰ আলোচনী বাতৰি কাকতৰ লগত সম্বন্ধই নোহোৱা হৈ গ'ল। এতিয়া ল'ৰা ছোৱালীয়ে আমি অকল যে কম্পিউটাৰটো বা নেটৰ পৰাই সকলো কথা জানি ল'ব লাগিব সেইটো নহয়। আমাৰ যি মানে জ্ঞানৰ পৰিসৰ বৃদ্ধি কৰিবলৈ হ'লে আমি কিতাপ পত্ৰ পঢ়িলে আমাৰ জ্ঞান বৃদ্ধি পায় বুলি আমি জানো বা পঢ়োঁ আমি। কিন্তু সেইবিলাকৰ যে পৰা যে তাই কুঁৱলী বা অন্যান্য ল'ৰা ছোৱালীবিলাক আঁতৰি আহিছে সেই কথাটো ইয়াত কোৱা হৈছে। ইয়াত আকৌ কৈছে চোৱা নেটত পোৱা কিছুমান তথ্যত বিসংগতিও ধৰা পেলালে স্কুলৰ ছাৰ বাইদেউসকলে। এতিয়া স্কুলৰ শিক্ষক শিক্ষয়িত্ৰীয়ে কি কৰিলে
যে নেটত কিছুমান পায় ধৰা বহীত লিখি লৈ যায় কুমলিয়ে আৰু তেতিয়া বিদ্যালয়ত যেতিয়া শিক্ষক শিক্ষয়িত্ৰীক সেইবিলাক দেখুৱায় তেতিয়া কি হয় তাত বিসংগতি কিছুমান হ'লে মানে তাত থকা যে সব কথাই শুদ্ধ হ'ব মানে কি হয় এইটো বহুত বহুল প্ৰচলিত বস্তু তাত সকলোৱে বিভিন্ন ধৰণৰ তথ্য দাঙি ধৰিব পাৰে কিন্তু প্ৰতিটো তথ্য যে শুদ্ধ হ'ব তাক জানিবলৈ হ'লে বহু জ্ঞানৰ প্ৰয়োজন হয় সেইকাৰণে কুঁৱলীয়ে যি তথ্য সংগ্ৰহ কৰিলে হয়তো তাত শিক্ষক শিক্ষয়িত্ৰীয়ে কিছু ভুল দেখা পালে মানে সকলো বস্তুৰে দুটা দিশ থাকে এটা মানে কি দিশ বুলি ক'ব পাৰোঁ পজিটিভ মানে ধনাত্মক দিশ থাকে আৰু এটা ঋণাত্মক দিশ থাকে আৰু সেইকাৰণে কুঁৱলীয়েও হয়তো সেই ঋণাত্মক দিশৰ প্ৰভাৱ কুঁৱলীৰ ওপৰত পৰিছিল আৰু কি কৈছে চোৱা ছ'চিয়েল মিডিয়াত প্ৰচাৰিত হোৱাত কিছুমান উৰা বাতৰি প্ৰচাৰিত হৈ থাকে ফেচবুক হওক হোৱাটছআপ হওক সকলো কথা আমি বিশ্বাস কৰি লোৱাটো ভাল কথা নহয় সেইকাৰণে কুঁৱলীকো বুজাই দিলে যে শিক্ষক শিক্ষয়িত্ৰী আমি ইয়াত কাৰ কথা কৈছে সমাজখনৰ ক্ষতি কৰে বুলি কৈছে আৰু কৈছে যে ময়ূৰী বাইদেউৰ কথা কৈছে কুঁৱলীৰ বিদ্যালয়ৰ ময়ূৰী বাইদেৱে কি কৰিলে ময়ূৰী বাইদেৱে তাইক বুজাই দিলে যে ইয়াত কিছুমান উৰা বাতৰি প্ৰচলিত হৈ মানে প্ৰচাৰ হয় আৰু তাৰ পৰা সমাজখনৰ বহু ক্ষতি হ'ব পাৰে আৰু সেইকাৰণে কুঁৱলীয়ে এই সকলোবিলাক কথা ভালকৈ বুজি পালে যে তাই কি হ'ল আৰু তাই কেনেকৈ ইণ্টাৰনেটৰ জগতখনত সোমাই পৰিল আৰু তাই তাৰ কুপ্ৰভাৱো যে তাইৰ ওপৰত লাহে লাহে পৰিবলৈ ধৰিছে কথাবোৰ ভাবি শুনি কুঁৱলীৰ মনটো মানে ভয়ত বিকল হ'ল মানে ভাৰাক্ৰান্ত হ'ল এতিয়া দিনক দিনে বাঢ়ি অহা ইণ্টাৰনেটৰ প্ৰতি যি আসক্তি বাঢ়ি আহিল সেইটো কি কৈছে তাইৰ যি মনৰ পৰিৱৰ্তন ঘটিছে এলাহভাৱ বৃদ্ধি পাইছে পঢ়া শুনাৰ প্ৰতি ৰাপ কমি গৈছে এই সকলোবিলাকৰ সমাধান বিচাৰি তাই কাৰ ওচৰ পালেগৈ তাই ছাবানা বাইদেউৰ ওচৰ পালেগৈ এতিয়া আমি এই কথাখিনি গোটেইখিনি যে কুঁৱলীৰ যোগেদি তোমালোকক কৈছে কথাখিনি কিন্তু এই কথাখিনি প্ৰত্যেকজন ল'ৰা ছোৱালীৰ ক্ষেত্ৰতে হ'ব পাৰে বা এই মানে যিটো ধৰা অসুবিধা ইণ্টাৰনেটৰ যিটো অসুবিধাৰ প্ৰভাৱ সকলোৰ ওপৰতে পৰিব পাৰে মৰমৰ ছাত্ৰ ছাত্ৰীসকল আমি ইণ্টাৰনেটৰ বিষয়ে বহু কথাই গম পালোঁ আৰু কুঁৱলীয়েও বুজি পাইছে কেনেকৈ এই ইণ্টাৰনেটৰ কুপ্ৰভাৱৰ পৰা মুক্তি পাবলৈ তাই ছাবানা বাইদেউৰ কাষ চাপিছে আৰু আমিও হয়তো তেনেকুৱা এটাই পন্থা ল'ব লাগিব কাৰণ আমি বা ছাত্ৰ ছাত্ৰীসকল কৃতকাৰ্য হ'ব লাগিব তোমালোক কৃতকাৰ্য হোৱা পিছৰ অংশলৈ মই পুনৰ আহিম তোমালোকৰ ওচৰলৈ আজিলৈ আহিছোঁ ধন্যবাদ।